নমস্কাৰ বন্ধু বান্ধৱীসকল এছাম জব ফেক্টৰী চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি এইটো ভিডিঅ'ত ভাৰতৰ ৰাষ্ট্ৰীয় উদ্যানৰ মোষ্ট ইম্পৰ্টেণ্ট 20 কুৱেশ্যনছ আলোচনা কৰিম আহিবলগীয়া পৰীক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এইকেইটা কুৱেশ্যনছ অলৰেডি কেইবাবাৰো এক্সামিনেশ্যনত আহি যোৱা দেখা গৈছে আছাম গভৰ্ণমেণ্ট এক্সামত তো গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যদিহে ইয়াৰে পিডিএফটো লাগে ডেছক্ৰিপশ্যনত ইয়াৰে টেলিগ্ৰাম লিংক দিয়া আছে তাত গৈ আপোনালোকে ইয়াৰে পিডিএফটো ডাউনলোড কৰিব পাৰে তো প্ৰথম প্ৰশ্নটো হ'ল যে ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়া ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন এ গিৰ ৰাষ্ট্ৰীয় উদ্যান অৰ্থাৎ গিৰ নেশ্যনেল পাৰ্ক দ্বিতীয়টো প্ৰশ্ন অসমৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি নেম দ্য ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক অফ আছাম ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অৰ্থাৎ কাজিৰঙা নেশ্যনেল পাৰ্ক তৃতীয়টো প্ৰশ্ন তলৰ কোনখন ৰাজ্যত সৰ্বাধিক সংখ্যক ৰাষ্ট্ৰীয় উদ্যান আছে হুইচ ইণ্ডিয়ান ষ্টেট হেজ দ্য হাইয়েষ্ট নাম্বাৰ অফ নেশ্যনেল পাৰ্ক এট প্ৰেজেণ্ট টাইম ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি অৰ্থাৎ মধ্যপ্ৰদেশত টোটেল 12খন ৰাষ্ট্ৰীয় উদ্যান আছে তাৰপিছত আছে আন্দামান নিকোবৰত 9খন তাৰপিছতে অসম তৃতীয় স্থান দখল কৰি আছে 7খন ৰাষ্ট্ৰীয় উদ্যানেৰে চতুৰ্থটো প্ৰশ্ন কোন চনত কাজিৰঙাক ব্যাঘ্ৰ প্ৰকল্প হিচাপে ঘোষণা কৰা হয় ইন হুইচ ইয়াৰ কাজিৰঙা নেশ্যনেল পাৰ্ক বিকাম এ টাইগাৰ ৰিজাৰ্ভ ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন বি 2007 চনত 5 নম্বৰ প্ৰশ্ন কোন চনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি দিয়া হয় কাজিৰঙা ৱাজ ডিক্লেয়াৰ্ড এজ এ নেশ্যনেল পাৰ্ক ইন হুইচ ইয়াৰ ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি 1974 অৰ্থাৎ 1974 চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষিত কৰা হয় কাজিৰঙাক ষষ্ঠটো প্ৰশ্ন কোন চনত মানাহক ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি দিয়া হয় মানস ৱাজ ডিক্লেয়াৰ্ড এজ এ নেশ্যনেল পাৰ্ক ইন দ্য ইয়াৰ ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন ডি 1990 অৰ্থাৎ 1990 চনত 7 নম্বৰ প্ৰশ্ন কোন চনত ওৰাং ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি দিয়া হয় ওৰাং ৱাইল্ড লাইফ চেংচুৱেৰী ৱাজ ডিক্লেয়াৰ্ড এজ এ নেশ্যনেল পাৰ্ক ইন দ্য ইয়াৰ ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি 1999 8 নম্বৰ প্ৰশ্ন অসমত বৰ্তমান কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে হাউ মেনি নেশ্যনেল পাৰ্ক আৰ দেয়াৰ ইন আছাম এট প্ৰেজেণ্ট তো এইটো আমি সকলোৱে জানো ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি 7খন ইয়াৰ আগতে মই এটা এক্সট্ৰা কুৱেশ্যনছ কৈ থৈ দিওঁ যে অসমত বৰ্তমান জিলাৰ সংখ্যা কিমান আপোনালোকে ভুল ধাৰণা নকৰিব টোটেল 31 আছে ডিষ্ট্ৰিক্ট অসমত 9 নম্বৰ প্ৰশ্ন সোণাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ কোন জিলাত আছে হুৱেৰ ইজ সোণাই ৰূপাই ৱাইল্ড লাইফ চেংচুৱেৰী চিটুৱেটেড ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন বি শোণিতপুৰ 10 নম্বৰ প্ৰশ্ন বিশ্বৰ একমাত্ৰ উপঙি থকা ৰাষ্ট্ৰীয় উদ্যানখন ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত তো এইটো এটা কুৱেশ্যনছ ভুলকৈ দিয়া গৈছে বাৰু বিশ্বৰ একমাত্ৰ উপঙি থকা ৰাষ্ট্ৰীয় উদ্যানখন ভাৰতৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি দ্য অনলি ফ্লোটিং নেশ্যনেল পাৰ্ক ইন দ্য ৱৰ্ল্ড ইজ ইণ্ডিয়া তো হুৱেৰ ইজ চিটুৱেটেড দিয়া আছে কিন্তু এইটো যিটো শুদ্ধ উত্তৰ হয় সেইটো হ'ল কেইবুল লামজাও এইটো ক'ত অৱস্থিত আপোনালোকে নিশ্চয়কৈ জনাব এইটো নৰ্থ ইষ্টতে অৱস্থিত হয় তো আপোনালোকে ইয়াৰে নামটো নিশ্চয়কৈ জনাব 11 নম্বৰ প্ৰশ্ন নামদফা ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন বি অৰুণাচল প্ৰদেশ অৰ্থাৎ নামদফা নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন দ্য ডিষ্ট্ৰিক্ট অফ অৰুণাচল প্ৰদেশ 12 নম্বৰ প্ৰশ্ন কোনখন ৰাষ্ট্ৰীয় উদ্যানক ক্ষুদ্ৰ কাজিৰঙা বুলি জনা যায় হুইচ অফ দ্য ফলোয়িং নেশ্যনেল পাৰ্ক ইজ ন'ন এজ মিনি কাজিৰঙা ভেৰি ইম্পৰ্টেণ্ট তো ইয়াতে বহুতে নাজানে হয়তো এইটো ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি ওৰাং ৰাষ্ট্ৰীয় উদ্যান ওৰাং নেশ্যনেল পাৰ্ক 13 নম্বৰ প্ৰশ্ন বনৰীয়া ঘোঁৰাৰ বাবে কোনখন ৰাষ্ট্ৰীয় উদ্যান জনাজাত হুইচ অফ দ্য ফলোয়িং নেশ্যনেল পাৰ্ক ইন আছাম ফেমাছ ফৰ ইটছ ফেৰেল হৰ্চেছ ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান অৰ্থাৎ ডিব্ৰু-চৈখোৱা নেশ্যনেল পাৰ্ক 14 নম্বৰ প্ৰশ্ন গিৰ ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোন ৰাজ্যত অৱস্থিত হুৱেৰ ইজ গিৰ নেশ্যনেল পাৰ্ক চিটুৱেটেড ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন বি গুজৰাট অৰ্থাৎ প্ৰথম নেশ্যনেল পাৰ্ক হয় ভাৰতৰ গতিকে প্ৰথম নেশ্যনেল পাৰ্কখন গুজৰাটত অৱস্থিত 15 নম্বৰ প্ৰশ্ন অসমৰ ক্ষুদ্ৰতম বন্যপ্ৰাণী অভয়াৰণ্যখনৰ নাম কি হুইচ ইজ দ্য স্মলেষ্ট ৱাইল্ড লাইফ চেংচুৱেৰী অফ আছাম
ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন বি বৰনদী বন্যপ্ৰাণী অভয়াৰণ্য অৰ্থাৎ বৰনদী ৱাইল্ড লাইফ চেংচুৱেৰী 16 নম্বৰ প্ৰশ্ন সাইলেন্ট ভেলী ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত সাইলেন্ট ভেলী নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ ইণ্ডিয়ান ষ্টেট ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন বি কেৰালা 17 নম্বৰ প্ৰশ্ন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমৰ কোনখন জিলাত অৱস্থিত কাজিৰঙা নেশ্যনেল পাৰ্ক ইজ লোকেটেড হুইচ ডিষ্ট্ৰিক্ট অফ আছাম তো ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন বি গোলাঘাট আৰু নগাঁও তো ইয়াতে বাৰু চাৰিখন ডিষ্ট্ৰিক্ট থাকে তেনেদৰে হ'ল GBSN গোলাঘাট তাৰপিছত আপোনাৰ বিশ্বনাথ শোণিতপুৰ এণ্ড নগাঁও 18 নম্বৰ প্ৰশ্ন ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি নেম দ্য লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক ইন ইণ্ডিয়া ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন এ হেমিছ ৰাষ্ট্ৰীয় উদ্যান হেমিছ নেশ্যনেল পাৰ্ক 19 নম্বৰ প্ৰশ্ন নাম্বৰ বন্যপ্ৰাণী অভয়াৰণ্য ক'ত অৱস্থিত নাম্বৰ ৱাইল্ড লাইফ চেংচুৱেৰী ইজ লোকেটেড ইন হুইচ প্লেচ ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি কাৰ্বি আংলঙত অৱস্থিত 20 নম্বৰ আৰু অন্তিমটো প্ৰশ্নটো লৈ আহিছে নিম্নলিখিত কোনখন ৰাষ্ট্ৰীয় উদ্যান কৰ্ণাটকত অৱস্থিত ইয়াৰে শুদ্ধ উত্তৰটি হ'ব অপশ্যন চি বান্দিপুৰ ৰাষ্ট্ৰীয় উদ্যান বান্দিপুৰ নেশ্যনেল পাৰ্ক তো এই পিডিএফটোৰ লিংক আপোনালোকৰ ডেছক্ৰিপশ্যনত দিয়া আছে টেলিগ্ৰাম চেনেলটোত গৈ এই পিডিএফটো আপোনালোকে ফ্ৰীলি ডাউনলোড কৰিব পাৰে ইয়াৰে এনচাৰসমূহ দিয়া আছে একেলগে তো ভিডিঅ'টো দেখিনে আছিলে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব ধন্যবাদ জয় আই অসম